আমি আপোনালোকৰ জৰিয়তে কৃষি বিভাগক আমি জনাব বিচাৰোঁ যে এইবেলি তীব্ৰ খৰাঙৰ কাৰণে আমাৰ এই অঞ্চলত বিশেষকৈ গঁৰাল কোৱমৰা ডেকা চুপ গধমৰা চুপ আৰু ভৰিলি চাপৰি চকীকাতত যিসকল লোকে মৰাপাট কচু বা অন্যান্য খেতি কৰি জীৱন জীৱিকা উপাৰ্জন কৰি আছে সেইসকল ব্যক্তিয়ে এই তিনি চাৰিদিন তীব্ৰ যি খৰ পৰিছে সেই খৰৰ ফলত আমাৰ এই অঞ্চলত হাজাৰ হাজাৰ বিঘা মৰাপাটৰ খেতি জ্বলি পুৰি শেষ হৈ গৈছে লগতে ৰাইজৰ মূল উপাৰ্জনৰ পথ মৰাপাটৰ লগতে কচু খেতি আৰু এই অঞ্চলত থকা পুখুৰীসমূহ ইয়াত থকা মাছ সকলোবিলাক এই গৰমৰ প্ৰভাৱত মাছ পুখুৰীত ওপঙি গৈছে মৰাপাট খেতি জ্বলি গৈছে আৰু কচু খেতি ক্ৰমানে পাতবিলাক শুকাবলৈ আৰম্ভ কৰিছে আমি অত্যন্ত চিন্তিত যে আমি কৃষিৰ ওপৰতে নিৰ্ভৰ কৰি আমি জীয়াই আছোঁ জীৱন জীৱিকা পৰিয়াল চলাই আছোঁ আজিৰ তাৰিখত যদি এইটো বিলাই হয় আমি কি কৰি আমাৰ জীৱন জীৱিকা উপাৰ্জন কৰিম আমি অতিকৈ চিন্তিত এই ক্ষেত্ৰত চৰকাৰী কৰ্তৃপক্ষক আমি বিশেষভাৱে অনুৰোধ জনাম যে আপোনাৰ বাবে কৃষিৰ ক্ষেত্ৰত কিবা চিন্তা কৰি আমাৰ দুখীয়া ৰাইজক উপকৃত কৰা যাতে সহায় কৰে তাৰ কাৰণে মই বহৰী চাপৰি এজন শিক্ষিত যুৱক আৰু কৃষক হিচাপে মই চৰকাৰলৈ বিনমে গোহাঁই জনালোঁ